মৰাণত মানৱ শৃংখল প্ৰতিবাদ, চৰকাৰ বিৰোধীৰ প্ৰতিবাদত মৰাণৰ আকাশ বতাহ এতিয়া কম্পন। কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত তথা আহোম জাতীয় গণমঞ্চ অসমৰ সহযোগত উত্তাল প্ৰতিবাদী ধ্বনি মৰাণত। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে আজি মৰাণতো দেখা গ'ল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা অখিল গগৈ মুক্তিৰ দাবীত মানৱ শৃংখল কাৰ্যসূচী। হয়, দীৰ্ঘদিন ধৰি কাৰাৰুদ্ধ হৈ থকা কৃষক নেতা অখিল গগৈ মুক্তিৰ দাবীত সমগ্ৰ ৰাজ্যতে আন্দোলন চলি থকা সময়তে মৰাণো নহয় এক ব্যতিক্ৰম। আজি পুনৰ দেখা গ'ল মৰাণত কৃষক মুক্তি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ লগতে বিভিন্ন জাতীয় সংগঠনৰ একগোট হৈ মৰাণ নগৰৰ মাজমজিয়াত মানৱ শৃংখল প্ৰতিবাদ। সোণোৱাল চৰকাৰক ধিক্কাৰ দিয়ে বিভিন্ন দল সংগঠনে মানৱ শৃংখল কাৰ্যসূচীত। অখিল গগৈ বিনা চৰ্তে মুক্তি দিয়ক, কা আমি নামানো আদি শ্লোগানত মৰাণ নগৰ আকাশ বতাহত কম্পন তোলে প্ৰতিবাদ ধ্বনিয়ে। আহ্বান কৰ্মে আমি আজি এই যি বিজেপি চৰকাৰখনে এটা পিছত এটা গোচৰ লগাই ষড়যন্ত্ৰমূলকভাৱে যিদৰে অকিলক গ্ৰেপ্তাৰ কৰি ৰাখিছে তাত আমি তীব্ৰ ভাষাৰে গভীৰ চিন্তা জনাইছোঁ। এই সৰ্বানন্দ সোণোৱালক গৃহ বিভাগে যদি অতি শীঘ্ৰে যদি এই অখিল গগৈ মুক্তি নিদিয়ে তেতিয়াহ'লে ভৱিষ্যতৰ দিনত কিন্তু আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে 100 সদস্য জীয়াই থকালৈকে ইয়াৰ বিৰুদ্ধে এখন তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি যাম। আৰু যিধৰণে এই বিজেপি চৰকাৰখনে স্বৈৰাতন্ত্ৰৰে পৰহিদিনা ডিমৰ থাউৰাৰ দীপজ্যোতি গগৈ নামৰ এজন মেধা সম্পূৰ্ণ যিদৰে ৰাস্তাৰ পৰাই বেআইনীভাৱে যিদৰে তুলি লৈ গাড়ীত ৰখাই তুলি লৈ গ'ল তাক আমি তীব্ৰভাৱে গৰিহণা দিছোঁ। আৰু জিজ্ঞাসা অতি শীঘ্ৰে যদি এই যিধৰণে বোৱা গোচৰ লগাই গ্ৰেপ্তাৰ কৰিছে এই কাৰাবন্দীসকলক যদি অতি শীঘ্ৰে এই চৰকাৰখনে মুকলি কৰি নিদিয়ে তেতিয়াহ'লে ভৱিষ্যতৰ দিনত কিন্তু আমি ছাত্ৰ সমাজে ইয়াতকৈ তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী হ'বলৈ বাধ্য হ'ম। আৰু ইয়াৰ বাবে যদি কিছুমান যদি হিংসাত্মক কাৰ্যকলাপ যদি ঘটিবলৈ হয় তেতিয়াহ'লে ইয়াৰ বাবে কিন্তু দায়ী কেতিয়াও ছাত্ৰ সমাজ হয়। ইয়াৰ বাবে দায়ী হ'ব সম্পূৰ্ণৰূপে বিজেপি চৰকাৰখন। আৰু এই নিমাতী কন্যা সৰ্বানন্দ সোণোৱালক আমি সকীয়াই দিব বিচাৰিছোঁ অতি শীঘ্ৰে যদি তেওঁলোকে এই যিধৰণে অসমীয়াক যিধৰণে ষড়যন্ত্ৰমূলকভাৱে গোটেই অসমীয়া জাতিৰ যিধৰণে নিষেধ কৰিব বিচাৰিছে তাক আমি তীব্ৰভাৱে নিৰ্দেশ জনাইছোঁ আৰু গৰিহণা দিছোঁ। এই যিধৰণে অসমীয়া দমনীতি যদি বন্ধ নকৰে ভৱিষ্যতৰ দিনত কিন্তু ইয়াৰ বিৰুদ্ধে কিন্তু প্ৰত্যেকটো ক্ষেত্ৰত কিন্তু আমি এই চৰকাৰখনক উচিত প্ৰত্যুত্তৰ দিবলৈ আমি বাধ্য হ'ম। আজি আমি কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, আহোম জাতীয় গণমঞ্চৰ অসম, চুতীয়া ছাত্ৰ সন্থাৰ সোণোৱাল কছাৰী ছাত্ৰ সন্থাকে প্ৰমুখ্য কৰি কেইবাটাও জাতীয় জনগোষ্ঠীয় সংগঠনে আমি কৰোণাৰ যি নীতি নিৰ্দেশনাৰ আমি পূৰণ কৰি পিনে এক মানৱ শৃংখল কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। আৰু এই মানৱ শৃংখল কাৰ্যসূচীৰ যোগেদি আমি চৰকাৰক জনাই দিব বিচাৰিছোঁ অতি শীঘ্ৰেই অখিল গগৈ ডাঙৰীয়াক বিনা চৰ্তে মুক্তি দিয়ক। অসমীয়া জাতি হত্যাৰ সংগ্ৰামী হত্যাৰ অখিল গগৈ ডাঙৰীয়াক মুক্তি দিবই লাগিব। তাৰ আন্দোলনৰ গৰিণালৈ বিভিন্ন থানাত বিচাৰ বিচি কৰি গোচৰটো কৰি পিনে তেখেতক 200 দিনৰ অধিক যি কাৰাবন্ধ কৰি ৰাখিছে তাত আমি আহোম জাতীয় গণমঞ্চ অসমে ধিক্কাৰ দিছোঁ, গৰিহণা দিছোঁ। অতিকে তেখেতে মুকলি আকাশতললৈ অহা সম্ভাৱনা আছে, তৎসত্ত্বেও আপোনালোকে এজন খিলঞ্জীয়াক পুনৰ কাৰাবদ্ধ কৰি ৰাখিব বিচাৰিছে। আপোনালোকে দিল্লীৰ পৰা অধিবক্তা আনি তেখেতক কাৰাবদ্ধ কৰি ৰখা যি ষড়যন্ত্ৰ ৰচনা কৰিছে তাক আমি আহোম জাতীয় গণমঞ্চৰ লগতে বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনে ধিক্কাৰ দিছোঁ। গতিকে আপোনালোকে ইয়াৰ পৰা বিৰত থাকক, নহ'লে অনাগত দিনত ৰাইজৰ হাতত যি শক্তি আছে ভোট, গণতন্ত্ৰ যি ভোট, সেই ভোটে কিন্তু 21 চনত আপোনালোকক উপায় দিবলৈ আমি বদ্ধপৰিকৰ। এই কথা কিন্তু স্পষ্ট। মৰাণৰ পৰা সুমন চেতিয়াৰ সহযোগত সঞ্জীৱ বৰাৰ ৰিপৰ্ট, News 5 অসম।